আজি প্রকাশ পাব কোভিডৰ নতুন এসওপি ৰাজ্যৰ পাঁচখন জিলাত সম্পূৰ্ণ কাৰ্ফিউৰ সম্ভাৱনা আমি জনাই আছো আজি দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ পাঁচখন জিলাত সম্পূৰ্ণ কাৰ্ফিউৰ সম্ভাৱনা গোলাঘাট যোৰহাট আৰু লখিমপুৰ দিয়া হ'ব পাৰে সম্পূৰ্ণ কাৰ্ফিউ আনহাতে সংক্ৰমণ হ্ৰাস পোৱাৰ বাবে হাইলাকান্দিত শিথিল হ'ব কোভিডৰ নীতি নিয়ম ইফালে ৰাজ্যত আন্তঃজিলা যাতায়াত সম্পূৰ্ণৰূপে বন্ধ থকাৰ সম্ভাৱনা বিয়লি এক বজাত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সংবাদমেল যোগে ঘোষণা কৰিব কোভিডৰ নতুন এসওপি আজি ঘোষণা কৰা হ'ব কোভিডৰ নতুন এসওপি গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো আজি প্ৰকাশ পাব কোভিডৰ নতুন এসওপি ৰাজ্যৰ পাঁচখন জিলাত সম্পূৰ্ণ কাৰ্ফিউৰ সম্ভাৱনা যিহেতু উজনি অসমত কোভিডৰ সংক্ৰমণৰ হাৰ বৃদ্ধি পাইছে কেইবাখনো জিলাত পাঁচখন জিলাক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ গোলাঘাট যোৰহাট আৰু লখিমপুৰত দিয়া হ'ব পাৰে সম্পূৰ্ণ কাৰ্ফিউ আনহাতে সংক্ৰমণ হ্ৰাস পোৱাৰ বাবে হাইলাকান্দিত শিথিল হ'ব কোভিডৰ নীতি নিয়ম ইফালে ৰাজ্যত আন্তঃজিলা যাতায়াত সম্পূৰ্ণৰূপে বন্ধ থকাৰ সম্ভাৱনা বিয়লি এক বজাত আমি জনাই আছো বিয়লি এক বজাত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সংবাদমেল যোগে ঘোষণা কৰিব কোভিডৰ নতুন এসওপি